ঢেৰ কবিতা আছে দেখোন। এইটো ভাল কথা, প্ৰথম জেবিত থাকোঁতে কবিতা লিখিবলৈ শিকিছিলোঁ। ঢেৰ প্ৰেম কৰিলোঁ, মোৰ 7জনীমান গাৰ্লফ্ৰেণ্ড আছিলে জেবিত থাকোঁতে। আজি মোৰ লগৰ কেইটামান আহিছে পুৰণা একেলগে পঢ়া, সেইকেইটা কিন্তু কাম নাই, সেইকেইটা অকল পঢ়া শুনাই কৰিলে। মই প্ৰেম কৰিলোঁ, কবিতা লিখিলোঁ, গান লিখিলোঁ, গান গালোঁ, চিনেমা কৰিলোঁ। আছেনে গোটেইকেইটা? ক'ত আছে? তাহাঁতক মাতি নেক্সট গানটোত মই চিনাকি কৰি দিম তাহাঁতক। মাল খাই আছে বোলে, দেখিছা কাৰোবাৰ মিচুৰ ধৰিলে আৰু কবিতা হৈ বুকু তুমি খাদ পোৱা নাই, গানটো মই উল্টাকৈ বনাইছোঁ, সেইকাৰণে ভুল কৰে, একো নাই, তাহাঁতৰ দুখ নাই, দুখটো মোৰ। আজিও ভুল কৰিব মই জানো, কাঞ্চন জংঘা গান
কবিতা কবিতা মরা মরা আকৌ এটা হ'লে ভুল কৰিলে কিন্তু আজি গণ্ডগোলীয়া গানবিলাক বনাওঁ আমি গাবলগীয়া হয় নাই নতুন গানবিলাক গাওঁ নতুন ঢেৰ গান হৈ গৈছে আৰু এখন চিনেমা আছে শ্লাম বুক মই মিউজিক কৰিছোঁ তাত ভানুপ্ৰিয়া গাইছে পাঞ্চনা গাইছে আমাৰ কাঞ্চনজংঘা এই আমাৰ প্ৰতাপে গাইছে তাই গাইছিলে মিছন চেনেল আৰু এখনো গাইছে ৰত্নাকৰো গাইছে চ' চব আজি প্লেবেক ছিংগাৰ আহিছে এটা মিঠা প্ৰেমৰ গান গাওঁ মোৰ মা গাঁৱৰ পৰা আৰু ইয়াত যিমানবিলাক ল'ৰা আছে ছোৱালী পতাব লাগিলে এই গানটো গাই দিলে হৈ কাৰণ অসমীয়া লিৰিক্সত আজিলৈকে কোনো ছোৱালীক পপীয়া তৰা বুলি কোৱা নাই প্ৰথম মই কৈছোঁ তুমি যেন পপীয়া তৰা ফটকৈ গুচি যায় নহয় ধৰিব নোৱাৰিম ক'ত চাই ধৰিব নোৱাৰি কিন্তু বেলেগ ক'ত কৰিব ধৰি পাৰিলে ধৰিলে নোৱাৰিলে আৰু কৰিবি আকৌ বেলেগ বিচাৰিব লাগিব